গুগলেও ভাল শিক্ষা দিলে পাকিস্তানক। পাকিস্তানৰ কাণ্ড কাৰখানা বা পাকিস্তান ভাৰতৰ যি যুদ্ধংদেহী মনোভাৱ, এই সকলোবোৰ দেখি শুনি গুগলেও এটা ভাল উচিত শিক্ষা দিছে পাকিস্তানক। আপুনি যদি বেষ্ট টয়লেট পেপাৰ ইন দ্য ৱৰ্ল্ড বুলি গুগলত চাৰ্চ কৰে, তেতিয়াহ'লে আপুনি গুগলে কি দেখুৱাই জানেনে? যদি নাজানে আপুনি চাওক, এয়া চাওক, বেষ্ট টয়লেট পেপাৰ ইন দ্য ৱৰ্ল্ড ওলাইছে, চাওক পাকিস্তানৰ পতাকা। গুগলে পাকিস্তানৰ পতাকাক টয়লেট পেপাৰ হিচাপে দেখুৱাইছে। কিয় দেখুৱাইছে? পাকিস্তানৰ কাণ্ড কাৰখানা দেখি নে বেলেগ কিবা কাৰণ আছে? আপুনি আকৌ যদি চাই গুগলত মাৰি ভিখাৰী পি এম বুলি যদি মাৰি চাই, তেতিয়া কি ওলাব আপুনি জানেনে? এয়া চাওক, ভিখাৰী পি এম বুলি মাৰিলে ওলায় পাকিস্তানৰ প্ৰধানমন্ত্ৰী। আপুনি চাগে ভাবি আচৰিত হৈছে গুগলে কিয় এইবিলাক কৰিছে। তেতিয়াহ'লে মই আপোনাক কওঁ যে গুগলে এইবিলাক কৰা নাই, এইবিলাক কৰিছে বিভিন্ন ৱেবছাইটেই হওক বা ফেচবুকেই হওক বা ইনষ্টাগ্ৰামেই হওক, এইবিলাকেই এইবিলাক কৰিছে। গুগল হ'ল এটা ছাৰ্চ ইঞ্জিন। গুগলত আপুনি যি ছাৰ্চ কৰে তাৰেই সন্ধান গুগলে কৰে। এতিয়া বেষ্ট টয়লেট পেপাৰ ইন দ্য ৱৰ্ল্ড বুলি মাৰিলে যে পাকিস্তানৰ পতাকাখন ওলায়, ইয়াৰ মূল কাৰণটো হৈ গ'ল পাকিস্তানৰ পতাকাখন দি বিভিন্ন ব্যক্তিয়ে ফেচবুকতেই হওক বা ইনষ্টাগ্ৰামতেই হওক বা ৱেবছাইটতে হওক এই পতাকাখন আপলোড কৰিছে, বেষ্ট টয়লেট পেপাৰ ইন দ্য ৱৰ্ল্ড বুলি। এটা কীবোৰ্ড, কীবোৰ্ড মানে এইটোকে কয় যিটো আপুনি ৱেব ছাৰ্চ কৰে, যিটো লিখে, এই লিখনিটোকে কীবোৰ্ড বুলি কোৱা হয়। এই কীবোৰ্ডটো যদি আপুনি ছাৰ্চ কৰে, তেতিয়াহ'লে এই কীবোৰ্ডটোৰ লগত জড়িত যিখিনি ফটো আছে সেই ফটোখিনি গুগলে দেখুৱাই দিয়ে। ইয়াৰ মূল কাৰণ এইটোৱেই। পাকিস্তানৰ প্ৰধানমন্ত্ৰীক ভিখাৰী বুলি দেখুওৱাৰ কাৰণটো হ'ল বিভিন্ন ব্যক্তিয়ে, বিভিন্ন মানে বহুতো বেছি ব্যক্তিয়ে হয়তো পাকিস্তানৰ প্ৰধানমন্ত্ৰীক ভিখাৰী বুলি কৈ বিভিন্ন পোষ্ট আপলোড কৰিছিলে চাগে। সেইকাৰণেই ভিখাৰী বুলি, ভিখাৰী পি এম বুলি যদি আপুনি ছাৰ্চ কৰে পাকিস্তানৰ প্ৰধানমন্ত্ৰীৰ ফটোখন দেখুৱায়। ঠিক একেটা কাৰণতেই পাকিস্তানৰ পতাকাখনো দেখুৱায় ৱৰ্ল্ড বেষ্ট টয়লেট পেপাৰ বুলি ছাৰ্চ কৰিলে।